চাউকিটির বুকুত এটা সিনাকি মাত জৈব বৈচিত্র্যে ভরা অসমৰ এক আপুৰুগীয়া সম্পদ প্ৰধানত আমেরিকা ব্রাজিল পারাগুয়ে আদি অঞ্চলত থকা হলো বান্দরে সৌন্দর্য বর্ধন করেছে অসমৰ বনাঞ্চলৰ সম্প্রতি IUCNৰ ৰঙা তালিকাত অন্তর্ভুক্ত হলো বান্দরৰ সংরক্ষণ আৰু সংবর্ধনৰ বাবে প্রতি বছৰে 28 অক্টোবৰৰ দিনটোত পালন কৰি অহা হৈছে বিশ্ব হলো দিবস অসম সরকারের পর্যটন বিভাগের তত্ত্বাবধানত তিনিচুকীয়াত পালন করা হয়েছে বিশ্ব হলো দিবস অসম মৰাণ সভা বাৰেকুৰি পৰিৱেশ উন্নয়ন সমিতি তিনিচুকীয়া মহাবিদ্যালয় আৰু বাৰেকুৰি ৰাইজৰ সহযোগত দুদিনীয়াকৈ পালন কৰা হৈছে বিশ্ব হলো দিবস বাৰেকুৰি অঞ্চলৰ প্ৰতিজন ব্যক্তিয়ে একোজন বনকৰ্মী হিচাপে বাৰেকুৰি অঞ্চলৰ বাৰীখন একোখন বনাঞ্চল হিচাপে যি হলো সংৰক্ষণ কৰি আহে হলো সংৰক্ষণ কৰি আহিছে আৰু বাৰেকুৰি থকা হলোখিনিৰ লগতে বিশ্বৰ যি হলো আছে সেই হলোবিলাক সংৰক্ষণৰ যি প্ৰচাৰ আৰু প্ৰসাৰ কৰিবৰ কাৰণে বাৰেকুৰি অঞ্চলৰ গ্ৰাম্য পৰ্যটনৰ প্ৰচাৰ আৰু প্ৰসাৰ কৰিবৰ কাৰণে 2015 বৰ্ষৰ যিটো হলো দিবস উদযাপন কৰি আহিছে সেই 2015 সেই হলো দিবসটো আমি লাচেচবাগত যিটো আমি সেই অনুষ্ঠানটো আমি বাৰেকুৰিত আমি দুদিনীয়া কাৰ্যসূচীৰে 28 আৰু 29 তাৰিখ দুদিনীয়া কাৰ্যসূচী আমি অনুষ্ঠিত কৰিব লৈছোঁ আৰু উক্ত অনুষ্ঠানটোৰ জৰিয়তে এটাই বাৰ্তা দিব বিচাৰিছোঁ যে মানে হলো সংৰক্ষণৰ ক্ষেত্ৰত আমি এক ভূমিকা গ্ৰহণ কৰিব লাগে মানৱ জাতিয়ে আমাৰ আদিম পুৰুষ হিচাপে আমি হলো বান্ধক আমি গণ্য কৰিব লাগে আমাৰ বাৰেকুৰি অঞ্চলত থকা হলোকেইজন প্ৰতিপালন কৰি আছে খোৱা সিহঁতৰ খাবৰ কাৰণে আমি ব্যৱস্থা কৰি দিওঁ থাকিবৰ কাৰণে ব্যৱস্থা কৰি দিওঁ আজি বাৰেকুৰি অঞ্চল মানে সেউজীকৰণ হৈ আছে একমাত্ৰ হলোকেইটাৰ কাৰণে এই হলোৰ কাৰণে আমাৰ বাৰেকুৰি অঞ্চলে যথেষ্ট ত্যাগ কৰিছে বাৰীকল মানে মানুহে নেকাটে মানুহবিলাকে বাৰেকুৰি অঞ্চলৰ মানুহে নেকাটে হলোৰ কাৰণে থৈ দিয়ে বিশ্বৰ এই অদ্বিতীয় বন মানুহবিধক যাতে সকলোৱে সংৰক্ষণৰ আৰু সুৰক্ষাৰ কাৰণে সকলোৱে সজাগতা হওক চৰকাৰকো আহ্বান জনাওঁ চৰকাৰেও যাতে সিহঁতৰ সুৰক্ষাৰ কাৰণে কিছু পদক্ষেপ হাতত লোক হলো বান্দৰৰ বাবে বিশ্বৰ পৰ্যটন মানচিত্ৰত অসমেও লাভ কৰিছে পৰ্যটকৰ সঁহাৰি বহু দশক ধৰি তিনিচুকীয়াৰ বাৰেকুৰিকে ধৰি ৰাজ্যৰ বনাঞ্চলত বিচৰণ কৰিছে বন্যপ্ৰাণীবিধে হলো বান্দৰে গ্ৰাম্য পৰ্যটনৰ ক্ষেত্ৰটো আনিছে অপাৰ সম্ভাৱনা তিনিচুকীয়াৰ পৰা প্ৰতাপ মৰাণৰ ৰিপৰ্ট অসম লাইভ 24